বৰ্তমান যি ভূটান হিলছ দেখাবলৈ গৈ আছোঁ আপোনালোকক, এটা নিজৰা এটা আছে, চাইও বহুত ভাল লাগিব আপোনাৰ, নিশ্চয় আপোনাক দেখুৱাই আছোঁ। আপোনালোকক এড্ৰেছটো জনাই আছোঁ, আপোনাক ডিমাকুচিৰ পৰা সোমাই আহিব, আপোনাৰ ষ্টেডিয়াম হৈ আহিব, ফাৰ্ম চক পাব, বাদলাপাৰা ফাৰ্ম চকত আপুনি মানে লেফ্ট চাইডে ৰাস্তা এটা আছে, ফাৰ্ম চকৰ পৰা সোমাই যাব, গৈ আপুনি টাংকি বস্তি হ'ব, লাটাৰ টাংকি বস্তি, টাংকি বস্তি হৈ সোমাই আহিব, তাতে কেম্প পাব, এটা কেম্পটোৰ আগত এটা নদী আছে সৰুচে, সেইটো আৰু আপোনাক দেখাম বাৰু। বৰ্তমান মই কেম্প পাৰ হৈ আহিলোঁ, নাই বৰ্তমান এইটো আপোনাৰ কেম্পটো, আপোনাৰ কেম্পটো পালোঁ, আপোনাৰ কেম্প পাৰ হৈছে, নদী এটা পাম, মই দেখুৱাই আছোঁ। ভিডিঅ'টো শেষলৈকে চাব, ৰাস্তাটো দেখুৱাই আছোঁ। কিন্তু বাৰিষা দিনত বহুত পানী হয়, ৰিক্স হয়, কিন্তু খৰালি মাহত পানী নাথাকে, এতিয়াও পানী আছে অলপ অলপ, বেছ বাইক লৈয়ে বেছ লৈ আহিলে কালি গৈ পৰে আপোনাৰ ৰাইন ঠিক আছে, একেলগতে আছে, তাৰ ছাইডতে আছে আপোনাৰ ৰাইন পালে আপুনি ভূটান এৰিয়া পাই যাব, চাবলৈকে পাম আৰু বেছি নাই। আৰু এটা সৰু আছে নদী এটা আছে, এই নদীটো পাৰ হ'ব লাগিব আপুনি, মানে আৰু এক মিনিটৰ ভিতৰত নদীটো পাই যাম, দেখুৱাই আছোঁ। পাম বেছি দেৰি আৰু, কিন্তু সন্ধিয়ালৈ ভয় লাগে হাতী ওলাই, ইয়াতে দিনৰ ভাগত একো নাই, চাইডে চাইডে কাৰেণ্ট শ্বট দি আছে, চাইছেনে আপোনালোকে, সন্ধিয়ালৈ হাতী ওলাই আহে, কি নহওক আমি এতিয়া আপোনাক এই নদী, আপুনি দুটা নদী পাৰ লওক, আৰু নদী নাই আগত, এতিয়া আমি ডাইৰেক্ট ৰাইনৰ ব্ৰিজত পাই যাম, এতিয়া থ্ৰী এছ আছে, থ্ৰী এছত আপোনাৰ লেফ্ট চাইডত ৰাস্তা এটা আছে, সেইটোৱে নদী আপোনাৰ, সেইখিনি আপুনি এতিয়া আমি নদীত নামি দিলোঁ, নদীত নামালে ওলাই আৰু ভাল ভাল প্ৰাকৃতিক দিশলৈ দেখাই পালোঁ, ইমান দূৰ নহয় ৰাইনৰ পৰা, আপোনালোকো আহিব পাৰে কেতিয়াবা সময় পালে, ইয়াতে কেতিয়াবা ফিল্ম শ্বুটিঙো হয়,
ভিডিও আপোনালোকে আহে হেল্প কৰি কমেণ্টত জনাব।